আজি অলপ দিনৰ পৰা মই কি ইউজ কৰি আছো আৰু মই যোনটো প্ৰডাক্ট ইউজ কৰি আছো এটা অইল হয় আৰু হে অইলটো হৈছে এয়া যেটো হৈছে নেচাৰ শিয়ৰৰ জংক তেল হেয়াৰ অইল যেটো একেবাৰে আয়ুৰ্বেদিক হয় 100% নেচাৰেল হয় এই প্ৰডাক্টটো মই আগতে ইউজ কৰিছো কিন্তু এতিয়াৰ পেকেজিং একেবাৰে নিউ হয় যি কিটা ইনগ্ৰেডিয়েন্টস থাকে সেই কিটা একেবাৰে সেম হয় আজি মই আপোনালোকক কবলৈ গৈ আছো ভাৰতৰ আটাইতকৈ জনপ্ৰিয় গেম যাৰ নামটো হৈছে টেক্সেল আৰু আপোনাৰ ভাল দক্ষতা আছে প্ৰেডিকশন এই খেল কেৱল আপোনাৰ বাবে আপুনি যদি তাত 10 টকা লগাই ন এগুণ নহয় 3 গুণ নহয় 4 গুণো নহয় 5 গুণো নহয় তাতকে 9 গুণ বেছি আপুনি উপাৰ্জন কৰিব পাৰিব আৰু প্ৰতি 15 মিনিটত 9 গুণ টকা জিকিব পাৰিব তো এতিয়া এই গেম কেনেকৈ খেলে হেতু মই আপোনালোকক এবাৰ দেখাই দিও আহক প্ৰেডিকশনৰ আগত বিজয়ী তালিকা পৰীক্ষা কৰিবলৈ একেবাৰে নাপাহৰিব এতিয়া খোলা সংখ্যাবোৰ এই সংখ্যাবোৰৰ পৰিৱৰ্তে 2 3 আৰোহী ক্ৰমত পৰিণাম কৰক ইবোৰ এতিয়াও খোলা হোৱা নাই কিন্তু 100% উপাৰ্জন কৰিব পাৰিব আপোনাৰ ধন আদায় কৰিব লগতে এডিশনাল এমাউন্ট জিকিব পাৰিব এই এপটো ফেসবুকৰ জৰিয়তে আপোনালোকে লগইন কৰিব পাৰে যেটো সোমবাৰে তেওঁলোকে গিভঅৱেৰ এনাউন্স কৰে লগতে উইনাৰৰো নাম এনাউন্স কৰি দিয়ে 500 টকা ৰিচাৰ্জ কৰক আৰু আইফোন 13 প্ৰ মেক্সৰ লগতে ৰোমাঞ্চক উপহাৰ নগদ জিকি লৈ যাওক মই বৰ্তমান এই গেম খেলি আছো আপোনালোকে যদি খেলিম ভাবিছে তেন্তে ডেসক্ৰিপচনত লিংক আছে এবাৰ ডাউনলোড কৰি ল'ব আগৰ দিনৰ মানুহে যেটো অইল লগাইছিলে একেবাৰে আয়ুৰ্বেদিক আছিল যেটোক আমি লিষ্ট থেৰাপি বুলি কওঁ হে লিষ্ট থেৰাপিৰ গুটেইটো গুণ এই নেচাৰ শিয়ৰৰ জংক তেল হেয়াৰ অইলত পোৱা যায় এতিয়াও বহুত এনেকুৱা মানুহ আছে তেল লবলৈ একেবাৰে নিবিচাৰে তেল ললে একেবাৰে চিপু হৈ থাকে কিন্তু এটো অইল যদি আপুনি ৰাতি লগাই মৰ্নিংত ধুই দিয়ে ৰিজাল্ট বহুত ধুনিয়াকে পাব হৰ হেয়াৰ ফল হৈছে ডেন্ড্ৰফ হৈছে লগতে আমাৰ স্কেল্পৰ পৰা একেবাৰে গুৰি হৈতে চুলি উঘালি আহিছে আৰু চুলিৰ যিবোৰ এনেকুৱাবোৰ থাকে ন আপোনালোকে চাব পাৰিছে এইবোৰ একেবাৰে এডুখ হৈতে মানে দুইমুখীয়া চুলি ওলাইছে আৰু এইবোৰ প্ৰবলেম এটা প্ৰডাক্টতে সলিউশন পাই যাব আৰু এই প্ৰডাক্টটো হৈছে নেচাৰ শিয়ৰৰ হেয়াৰ অইল যেটো 100% নেচাৰেল হয় আৰু ক্লিনিক্যালি লগতে ডাৰ্মাটোলজিক্যালি টেস্টেড হয় কিন্তু হেতু আৰু এটো সেম হয় কিন্তু ইয়াৰ পেকেজিংটো নতুনকে লঞ্চ কৰিছে নেচাৰ শিয়ৰে কিন্তু ইয়াৰ কাম তাৰ কাম দুটা সেম টু সেম একো বেলেগ নহয় আৰু ইয়াত কি ইনগ্ৰেডিয়েন্টস দিয়া আছে সকলোবোৰ পাছফালে লিখা আছে আপোনালোকে গুটেবোৰ পঢ়ি ল'ব প্ৰডাক্টটো 100% নেচাৰেল হয় লগতে ওয়েট এণ্ড ড্ৰাই হয় হেয়া বটলটোৰ ওপৰতে W সিম্বলটো আপোনালোকে দেখা পাইছে আগৰ দিনৰ মানুহে যেটো আয়ুৰ্বেদিক ইউজ কৰিছিলে ন যেটোক আমি লিষ্ট থেৰাপি বুলি কওঁ হেতু ৰিভিউ বহুত ভাল লিষ্ট থেৰাপি বুলি ক'লে আমি জানো যে আমাৰ ব্লাড সাৰ্কুলেশনটো বহুত ভাল কৰে আমাৰ চুলিৰ গুটেবোৰ সমস্যাৰ ঠিক কৰি দিয়ে লিষ্ট থেৰাপিয়ে এতিয়া আপোনালোকে গম পালে লিষ্ট থেৰাপি মানে কি লিষ্ট থেৰাপিৰ গুটেই গুণটো নেচাৰ শিয়ৰৰ জংক তেল হেয়াৰ অইলত পোৱা যায় গতিকে এটো আপোনালোকে ইউজ কৰিব পাৰে ইয়াৰ বেনিফিটবোৰ কৈ দিও আমি যদি এই হেয়াৰ অইলটো ইউজ কৰো তেন্তে আমাৰ হেয়াৰ লছ হোৱা দূৰ কৰিব হেয়াৰ ফলটো অতৰাই দিব লগতে উকনিও অতৰাই দিব ইয়াৰ ইনগ্ৰেডিয়েন্টস একেবাৰে নেচাৰেল হয় যিসকলৰ এলোপেথিয়া লগতে স্কেল্পত ৰেশেছ ইনফেকশন হয় লগতে ব্লেডনেছ হয় তে এই প্ৰডাক্টটো আপোনালোকে ট্ৰাই কৰিব পাৰে এই প্ৰডাক্টটো সেফ লগতে টক্সিন ফ্ৰী হয় পেৰাবিন ফ্ৰী হয় লগতে সালফেট ফ্ৰী হয় আৰু ইয়াৰ পেকেজিংটো খুব ধুনিয়া এটা এনেকুৱা বক্সত আহে আৰু ভিতৰত এই অইলটো আছে খুব ধুনিয়া এটা পেকেজিং যেটো নিউলি লঞ্চ কৰিছে নেচাৰ শিয়ৰে আৰু এনেকা ইউজ কৰিব লাগে মই আপোনালোকক জনাই দিছো ৰাতি শুৱাৰ আগত ধুনিয়াকে মাসাজ কৰিব স্কেল্পত ধুনিয়াকে মাসাজ কৰিব 15 মিনিট ফিংগাৰ টিপত দেই ধুনিয়াকে মাসাজ কৰিব আৰু ওভাৰনাইট ৰাখি দিব আৰু মৰ্নিং তাৰপিছত আপোনালোকে নেক্সট ডে শ্যাম্পু কৰিব পাৰে কোনোবাই এটো ইউজ কৰিম বুলি ভাবিছে ডেসক্ৰিপচনত লিংক দিয়া আছে আপোনালোকে বাই কৰিব পাৰে